নমস্কাৰ, আজিৰ ভিডিঅ'টিত আমি এলজেব্রাৰ কেইটামান শ্বৰ্টকাট ট্ৰিক্স আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ' চাই আপোনালোকে উপকৃত হ'ব। প্ৰথম কুৱেশ্যনটোলৈ আহিছোঁ। যদি এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু ছিক্স হয়, তেন্তে এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰ ইকুৱেল টু কিমান হ'ব? যে আমাৰ ইয়াত এক্স প্লাছ ওৱান বাই এক্স স্কুৱেৰৰ মান দিয়া আছে, ওৱান প্লাছ ওৱান বাই এক্সৰ মান দিয়া আছে ছিক্স, আমি এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰৰ মান নিৰ্ণয় কৰিব লাগে। আমি স্কুৱেৰ নিৰ্ণয় কৰিব লাগে। যেতিয়া আমাক এনেকৈ দিয়া থাকিব, আমি স্কুৱেৰ নিৰ্ণয় কৰিব লাগিব, তেতিয়া আমি প্লাছ এইটো মানৰ আমি স্কুৱেৰ ল'ব লাগিব। ইয়াত ছিক্স আছে, এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু ছিক্স আছে, এইটো স্কুৱেৰ ল'ম ছিক্স স্কুৱেৰ। তাৰপিছত আমি ইয়াৰ লগত আমি দুই যোগ বা বিয়োগ কৰিব লাগিব। এতিয়া আমাৰ কোনটো ক্ষেত্ৰত যোগ কৰিব লাগে আৰু কোনটো ক্ষেত্ৰত বিয়োগ কৰিব লাগে আমি সেইটো চাম। যে ইয়াত আমাৰ চিনডাল প্লাছ আছে আৰু ইয়াতো প্লাছ আছে, যদি দুয়োডাল চিনে যদি আমাৰ প্লাছ থাকে তেতিয়াহ'লে আমি মাইনাছ কৰিম, আৰু তাৰ বাহিৰে বেলেগ চিন থাকিলে আমি সদায় প্লাছ কৰি যাম। কিন্তু যদি এইডাল চিন আৰু এইডাল চিন দুয়োডালে প্লাছ থাকে তেতিয়াহ'লে আমি মাইনাছ টু কৰিম। আমাৰ ছিক্স স্কুৱেৰ মানে পাম আমি থাৰ্টি ছিক্স, আৰু থাৰ্টি ছিক্স মাইনাছ টু তাৰ পৰা পাম আমি থাৰ্টি ফ'ৰ। শুদ্ধ এনচাৰ আহিব অপশ্যন চি, থাৰ্টি ফ'ৰ। এইবাৰ এটা প্ৰশ্নলৈ আহিছোঁ। এইবাৰ দিয়া আছে আমাক এক্স মাইনাছ ওৱান বাই এক্স ইকুৱেল টু ফ'ৰ, আমি নিৰ্ণয় কৰিব লাগে এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰৰ মান। যে ইয়াত আমাৰ ইয়াতো আমি স্কুৱেৰ নিৰ্ণয় কৰিব লাগে, স্কুৱেৰ নিৰ্ণয় কৰিব লাগিব। ফাৰ্ষ্ট আমি এইটো মান লিখি ল'ম যে এক্স মাইনাছ ওৱান বাই এক্স ইকুৱেল টু কি দিয়া আছে, আমাৰ ফ'ৰ দিয়া আছে। এতিয়া চাম এইটো আমি স্কুৱেৰ কৰি ল'ম, ফ'ৰটো স্কুৱেৰ কৰিম। নেক্সট এইবাৰ চিনটো কি হ'ব, ইয়াত আছে মাইনাছ ইয়াত আছে প্লাছ। যে আমাৰ দুয়োডাল চিন যদি প্লাছ হয় তেতিয়াহ'লে মাইনাছ হয়, তাৰ বাহিৰে আমাৰ যিকোনো চিনতে ইয়াত হ'ব প্লাছ, আৰু প্লাছ আমি টু লিখিম, স্কুৱেৰ কৰিব দিছে টু লিখিম। এতিয়া ফ'ৰ স্কুৱেৰ, ফ'ৰ স্কুৱেৰ মানে ছিক্সটিন প্লাছ টু, আৰু ছিক্সটিন প্লাছ টু ইকুৱেল টু এইটিন। ৰাইট এনচাৰ হ'ব অপশ্যন বি, এইটিন। এনেকৈ আমি এইবোৰ গণিত দুই ছেকেণ্ডৰ ভিতৰতে এনচাৰ উলিয়াব পাৰোঁ। এইবাৰ আমাৰ দিয়া আছে এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু ফাইভ হ'লে আমি এক্স কিউব মাইনাছ ওৱান বাই এক্স কিউব নিৰ্ণয় কৰিব লাগে। এইবাৰ আমাক কিউব নিৰ্ণয় কৰিব দিছে, আগৰবাৰ আমাৰ স্কুৱেৰ নিৰ্ণয় কৰিছিলোঁ, এইবাৰ কিউব নিৰ্ণয় কৰিব দিছে। প্ৰথমে এতিয়া আমি এই ফাইভটোৰ কিউব ল'ব লাগিব, ফাইভ কিউব। নেক্সট আমি চিনটো চাম, ইয়াত আছে প্লাছ ইয়াত আছে মাইনাছ, গতিকে আমাৰ ইয়াত চব প্লাছ, আমাৰ দুটা প্লাছ হ'লে মাইনাছ হয়, তাৰ বাহিৰে যিকোনো চিনৰ ক্ষেত্ৰতে আমাৰ প্লাছ হয়, ইয়াত প্লাছ হ'ল। নেক্সট এইবাৰ যিটো কিউব আছে আমাৰ স্কুৱেৰ থাকিলে আমি দুই যোগ বা বিয়োগ কৰিছিলোঁ, এইবাৰ কিউব হোৱাৰ কাৰণে এই তিনিটোৰে আমি এই পাঁচটোক পূৰণ কৰিব লাগিব। এইটো কৰিম ফাইভ ইনটু থ্ৰী, পাঁচ ফাইভ কিউব, ফাইভ কিউব হ'লে এশ পঁচিছ হ'ব, পাঁচ পাঁচ গুণ পঁচিছ, পঁচিছ পাঁচ গুণ এশ পঁচিছ, ফাইভ কিউব মানে এশ পঁচিছ যোগ পাঁচ তিনি গুণ পোন্ধৰ, আৰু এশ পঁচিছ পোন্ধৰ যোগ কৰিলে পাওঁ আমি এশ চল্লিছ। গতিকে শুদ্ধ এনচাৰ হ'ব অপশ্যন ডি, এশ চল্লিছ। এইবাৰ দিয়া আছে আমাৰ এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু থ্ৰী হ'লে আমাৰ এক্স টুৰ পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টুৰ পাৱাৰ ফ'ৰৰ মান নিৰ্ণয় কৰিম। এইবাৰ আমাৰ ফ'ৰ দিয়া আছে, এক্স টুৰ পাৱাৰ ফ'ৰ, এক্স টুৰ ফ'ৰটো আমি কেনেকৈ ভাঙিব পাৰোঁ, এক্স স্কুৱেৰৰ ওপৰত স্কুৱেৰ ভাঙিব পাৰোঁ, এক্স স্কুৱেৰ ওপৰত স্কুৱেৰ মানে এক্স টুৰ পাৱাৰ আমি ফ'ৰ পাম, টু ইনটু টু ইকুৱেল টু এক্স টুৰ পাৱাৰ আমি ফ'ৰ এনেকৈ পাব পাৰোঁ। যে এক্স টুৰ পৰা ফ'ৰটো আমি কেনেকৈ ভাঙিব পাৰোঁ, এক্স স্কুৱেৰ আৰু তাৰ ওপৰত পাৱাৰ টু, পাৱাৰৰ ওপৰত পাৱাৰ হ'লে পাৱাৰটো আমাৰ পূৰণ হয়। অৰ্থাৎ আমি এতিয়া আমি এক্স ফাৰ্ষ্ট এক্স স্কুৱেৰ নিৰ্ণয় কৰি আমি তেনেকৈ গণিতটো কৰিব পাৰিম। প্ৰথমে আমি এক্স স্কুৱেৰটো উলিয়াই ল'ম, এক্স স্কুৱেৰটো য'ত কেনেকৈ হ'ব, যে আমাৰ এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু থ্ৰী আছে, গতিকে ইয়াত আমি কৰিম কি থ্ৰী স্কুৱেৰ, থ্ৰী স্কুৱেৰ কৰি ইয়াত এইটো চিন প্লাছ এইটো চিনো প্লাছ, গতিকে ইয়াত হ'ব আমাৰ মাইনাছ টু, থ্ৰী স্কুৱেৰ হ'ল নাইন মাইনাছ টু ইকুৱেল টু পালোঁ ছেভেন। তাৰমানে আমি কি পালোঁ এতিয়ালৈকে এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰৰ মান পালোঁ ছেভেন। এতিয়া আমি এইটোক বেছ কৰি এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ আমি ওৱান বাই এক্স টু পাৱাৰ ফ'ৰৰ মান নিৰ্ণয় কৰিম, কেনেকৈ হ'ব এইটো, এইখিনি বেছিলোঁ ছেভেন, ইয়াত হ'ব ছেভেন স্কুৱেৰ মাইনাছ টু, ছেভেন স্কুৱেৰ মানে ঊনপঞ্চাছ মাইনাছ টু সমান পাম আমি সাতচল্লিছ, গতিকে ৰাইট এনচাৰ হ'ল অপশ্যন চি, ফৰ্টি ছেভেন। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহু বহু ধন্যবাদ।